Hello guys, welcome to my channel. Aji bohu dino muror ulai aisu. আজি আমাৰ কাখতে টকা খৈৰাবাৰী পার্কখন আপোনালোকক দেখুৱাম চাই থাকক এখন বলে হৰু কৈ পার্ক এদিন আহিব নাই আজি কৈছাও টলা মোৰা দেখোন ওই ফালে আছে ওই ফালে খোলা আছে হ্যাঁ পোকাৰত ঘূৰি ঘূৰি এতিয়া ইমান ধুনীয়া পৰিবেশ এটা থিয় হৈ আছো এতিয়া আমি ভিতৰলৈ কৈছাও আৰু ভিতৰৰ কি আছে কি নাই নাজানো এতিয়া গলেহে দেখা পাম আৰু সেইজন কোনোবা মহাপুৰুষ এজন মহাপুৰুষ বৰফা ফাটাৰ বুলি পাৰ্কখনৰ ভিতৰত কি আছে কি নাই এবাৰ চাই আহোঁ আৰু আপোনালোককো দেখুৱাই দিম গতিকে চাই যাওঁ বা ইমান গৰমৰ মাজত আমি গৈ আছোঁ এইফালে অ' ৰ'দ দেখাই নাপাব চাগে অ ইয়াতে চেণ্ডেল পিন্ধিব নোৱাৰি ন এইবিলাক তামাম গৰম হৈ আছে বাপৰে আয়া ঐ ইয়াতে বেছি টাইম থাকিব নোৱাৰোঁ ৰ'দৰ তামাম পৰি নিছে আয়া ভাঙি যাইছে ইয়াতে চাব লগা বুলি ক'লে বেছি একো নাই সেইটোৱে আৰু গাইছ এইটো হৈছে পাৰ্কখনৰ পিছফালৰ পৰা ভিউ আৰু এই তাতে এটা এটাকৈ চাৰিটা কুকুৰা চৰাই বনাই থোৱা আছে তাৰপিছত তাৰ সেইফালে আকৌ আগৰ ফালে মানে এইটোৰ সেইফালে ফাদাৰ অফ বুদ্ধৰ মূৰ্তি বনাই থোৱা আছে আৰু বাকী ইফালে প্ৰাকৃতিক সেউজীয়া পৰিৱেশেৰে ভৰা সেইটো কাৰণে থাকি ভাল লাগে গৰম যিমান গৰম হ'লেও গছৰ ছাঁত বহি থাকিলে বহুত ঠাণ্ডা লাগে ভাল লাগে ফ্ৰেছগাড়ী এইটোকে বোলে আৰু এতিয়া কিবা খোৱাৰ কম্পিটিশ্যন কৰে দুটা শুকান গৈ কোনে ফাৰ্ষ্ট খাব পাৰে তাৰপিছত এই এইটো খোৱা হোৱাৰ পিছত এইটো খাব পাৰিব তাৰপিছত যোনে হাৰে তাক এটা শাস্তি দিয়াব শাস্তিটো হ'ল গীত বাচি দিম সেইটোত নাচিব লাগিব এই কৰিব লাগিব চলো ভাই দেখো আপনি কি কৰতা নাই হ'লে এতিয়া আমি আৰম্ভ কৰিলোঁ ও কৃষ্ণ কৃষ্ণ সোমাই একদম সোমাই নাগে এখন সোমাই নাগে খাব বেয়া খাব নোৱাৰিবে খাব নোৱাৰিবে লাগি থাকে যিমান সহজ বুলি ভাবি সহজ নহয় গিলিব নোৱাৰে গান নাযায় সত্য
I'm going to go to the challenge. ये कंट्रोल में नहीं होता है।